মদ মানে বিশেষকৈ বেছি মদ নাখায় অকল ব্লেক ডগ খায় ব্লেক ডগ নামৰ যিটো আছে সেইটো তেওঁ খায় কৈছে টিক টক আৰু পাবজি খেলি খেলি আপুনি খোৱাটো অলপ বেয়াকৈ কৈ দিছে নেকি নমস্কাৰ মই পৰমাকে আপোনালোক সকলোৱে ঘেণ্ডা টিভিলৈ স্বাগতম জনাইছোঁ আৰু এতিয়া মই আছোঁ ডিমত আৰু আগন্তুক যি ইলেকশ্যন আহি আছে তাৰ সম্পৰ্কে মই বাইদেউ কেইটামান কথা সুধিব বিচাৰিম ইলেকশ্যন সম্পৰ্কে আপুনি কি ক'ব বিচাৰিব যি ইলেকশ্যন আগন্তুক ইলেকশ্যন আপুনি সেই সম্পৰ্কে কিবা এটা কৈ দিয়ক ইলেকশ্যন মানে কি ক'ব লাগে মানে আপুনি কৈ দিব যে ধৰি লওক আমাৰ কিছুমান মানে দেশৰ মানে কিছুমান ভাল ভাল মানুহ আছে যিসকলে বুকুত মেথনি মাৰি মানে টিক টক কৰি আছে মানে আৰু সিহঁতক মানে টিক টক কৰিছে কিছুমানে বহুত মানে কষ্ট কৰি মানে সৈন্য হয় সিহঁতে মানে পাবজি খেলি আছে সিহঁতৰ কাৰণে আপুনি কৈ দিয়ক যে টিক টক আৰু পাবজি যিসকলে খেলিছে সিহঁতৰ কাৰণে চৰকাৰে মানে পইচা লৈ ব্যৱস্থা কৰিব লাগে বুলি আপুনি কৈ দিয়ক ৰাইজসকলো ভাল হওক সেইটোৱে বিচাৰোঁ আৰু এওঁ বিচাৰে যে যিসকল ল'ৰাই চাকৰি পোৱা নাই যিসকলে ঘোচ দিবলৈ বিচাৰি ফুৰিছে বৰ্তমান সময়ত যে পইচা ঘোচ দিম সিহঁতে ঘোচ দিব পাৰিব লাগে আৰু আৰু পইচা থাকে সিহঁতৰ ওচৰত আৰু মানে সিহঁতি চাকৰি পোৱা নাই গতিকে যিসকলে পইচা আছে আৰু চাকৰি পোৱা নাই সিহঁতে ঘোচ দি যাতে চাকৰি ল'ব পাৰে সেইটো পইচা চৰকাৰে ল'ব পাৰে বুলি এওঁ ক'ব বিচাৰিছে হয়নে আৰু এওঁ ক'ব বিচাৰিছে যে যিটো দল এওঁ মানে জিকে সেই দলটো জিকাৰ দিনা এওঁ মদ ভাং গাঞ্জা ইত্যাদি খাই ডাঙৰ পাৰ্টি কৰিম বুলি কৈছে আৰু আপুনি মদ মানে কি মদ খায় এওঁ মদ মানে বিশেষকৈ বেছি মদ নাখায় অকল ব্লেক ডগ খায় ব্লেক ডগ নামৰ যিটো আছে সেইটো তেওঁ খায় আৰু মানে চুলাই তুলাই আপুনি টেষ্ট কৰে নেকি মই কোৱাটো ভুল হ'ল এওঁ মদ নাখায় এওঁ কেৱল গাঞ্জা খায় গাঞ্জা খায় মাজে মাজে ড্ৰাগছ খাবলৈ তেওঁ ট্ৰাই কৰে মানে যদি যি যিজন পাৰ্টীয়ে মানে দেশৰ কাৰণে ভাল কাম কৰিব তেওঁ মানে আপুনি তেতিয়া পাৰ্টি কৰিব নিশ্চয় নহয় জানো পাৰ্টি কৰাৰ বুলি কোনো কথা নাই এতিয়ালৈকে হয় তেওঁ মানে বিশেষ পাৰ্টি নকৰে তেওঁ সিমান মানে ডাঙৰ পাৰ্টি নকৰে যদি যিটো দলে মানে চৰকাৰৰ কাৰণে ভাল কাম কৰিব তেওঁ এতিয়া নিশ্চয় পাৰ্টি কৰিব আৰু পাৰ্টিও হৈছে তেওঁ মদ ভাং গাঞ্জা এইবোৰ খাব বেছি ডাঙৰ তেওঁ পাৰ্টি নকৰোঁ বুলি তেওঁ কৈছে আমাৰ আগত গতিকে আপুনি মদ খাবনে ভাং খাব মানে ৰামজিত কৰি বহুত দিয়ে তেওঁ বহুত ভাল মানুহ বুলি কৈ দিলে হ'ব আপুনি কৈ দিয়ক ৰাইজে যাতে ৰামজিত কৰি জয়যুক্ত কৰি এইবাৰ ইলেকশ্যনত যাতে জিকায় সেইটো বুলি ভাবি আশা ৰাখি সেইটোৱে ক'লোঁ আৰু ঘণ্টা চিনত হয় মানে পইচা লৈ ব্যৱস্থা কৰিব লাগে বুলি আপুনি কৈ দিয়ক অত চৰকাৰে পইচা দিবলৈ ব্যৱস্থা কৰি দিয়ে যিকেইটা মানে কমজোৰ মানুহ আছে টিকটক কৰি আছে যে তাক পইচা দিবলৈ ব্যৱস্থা কৰি দিলেই হৈ যায় আৰু যিসকলে পাবজি খেলি আছে সিহঁতৰ কাৰণে যাতে চৰকাৰে মানে সিহঁতে এটা সৈন্য হিচাপে পাবজি খেলি আছে সিহঁতৰ কাৰণে চৰকাৰে দৰমহা দিয়া ব্যৱস্থা কৰিম বুলি কৈ দিয়ক চৰকাৰক এইটো এটা দৰমহা দিবলৈ ব্যৱস্থা কৰি দিয়ক আৰু হৈ গ'ল দিয়ে তেতিয়াহে আনি দিয়ে তে কি কৰিব পাবজি খেলিব কেনেকৈ কেনেকৈ খেলিব ৰামজিত কৰি বিষয়ে আপুনি কি ক'ব বিচাৰিব কিবা এটা কৈ দিয়ক বহুত ভাল মানুহ তেওঁ বহুতকে বহুত সহায় কৰিব পাৰে আৰু এতিয়াও বিচাৰি আছে যে সহায় কৰিবৰ কাৰণে তেওঁ জিকিলে যাতে আমাৰ অহা অনাগত দিনবিলাক যাতে ভাল হৈ পৰিব হয় ৰামজিত কৰি টিক টক খেলা হ'বলৈ কাৰণে মানে 2,00,000-2,00,000 টকা দিম বুলি কৈছে আপুনি সিহঁতক মানে টিক টক যিসকলে বুকুত মেথনি মাৰিছে নাই যিসকলে মানে ল'ৰাই কিছুমানে ছোৱালী ৰূপ লৈ লৈছে গতিকে সিহঁতক মানে ৰামজিত কৰিয়ে মানে পইচা দিব মানে 2,00,000-2,00,000 টকা আপুনি সেইকাৰণে ৰামজিত কৰি ধন্যবাদ জনাই দিয়ক সেইটো শুনি বৰ ভাল পালোঁ তাৰপৰা মই ৰামজিত কৰিক ধন্যবাদ জনাইছোঁ পইচা দিম বুলি সেইটো পাৰ্টিজনৰ পঢ়া শুনা নহয় সেহেঁতি চাকৰিটো পায় যিজনে ইমান পঢ়া শুনা হয় একদম মানে বৰ টেলেণ্টেড হয় সেহেঁতিয়ে চাকৰিটো নাপায় আপোনাৰ আল্টিমেটলি মিনছ কথা খায় গাঞ্জা খায় মাজে মাজে ড্ৰাগছ খাবলৈ তেওঁ ট্ৰাই কৰে আপুনি ড্ৰাগছ মানে ক'ব পাৰে নাই ক'ব নেকি অলপ এলকহল নাখায় এওঁ কেৱল গাঞ্জা খায় মানে ধোঁৱা খায় তেওঁ এওঁ মানে ড্ৰাগছ চাগছ এইবোৰ নাখাওঁ বুলি কৈছে কেৱল ধোঁৱা গাঞ্জা খাই উৰুৱাই দিয়ে এওঁ এটা কথা ক'ব বিচাৰে যে বাবা খোৱা আৰু উৰি যোৱা মানে সিহঁতি চক আপোনাৰ বহুত কষ্ট কৰি পিনি মানে পাকিস্তানৰ যিবোৰ সৈন্য আছে পাবজিত মানে সিহঁতি মাৰি আছে আৰু মানে সিহঁতক কেতিয়াবা সিহঁতি নিজেও মৰিব লাগিব গতিকে আপুনি কৈ দিয়ক যে সিহঁতৰ কাৰণে চৰকাৰে 2,00,000-2,00,000 দিব লাগে দিব লাগে দিব লাগে দিব লাগে নিয়মৰ কথা নিয়মৰ কথা নিয়মৰ কথা মৰিছে এইটো হয়নবা সেইকেইটাৰ কাৰণেতো দিব লাগে এইটো চবে কৈছে গোটেই দুনিয়া কৈছে মই এটা ক'লে কিটো হ'ব ঠিক আছে দাদাই ক'ব বিচাৰিছে যিসকলে টিক টক আৰু পাবজি খেলি আছে আৰু তেওঁলোকে যিমান কষ্ট কৰিছে টিক টক আৰু পাবজি খেলি খেলি পাব লাগে হয় হয় সেইটো পাব লাগে পাব লাগে আৰু এওঁ মানে এতিয়া আপুনি কোনটো দলক মানে বিশেষকৈ ছাপৰ্ট কৰে বিশেষকৈ মই পাৰে নাম কৈ নিদিওঁ কোনো দল বুলি যোনটো চাব আহক এটলিষ্ট মানে ৰাইজৰ কাৰণে বা সকলো হেৰিৰ কাৰণে ভাল হওক সেইটোৱে বিচাৰোঁ হয় এওঁ মানে মাজত থাকে এওঁ সদায় মাজত থাকে এতিয়া ধৰি লওক যেনেকৈ মানুহ আমাৰ দুটা প্ৰকাৰ আছে হয় এটা হৈছে মতা মানুহ এটা হৈছে মাইকী মানুহ আৰু থাকে কিছুমান মানুহ মাজত তেওঁ কি বুলি কোৱা হয় আপুনি নিশ্চয় জানে আৰু তেওঁ এইটো পানীৰ মানুহ বুলি তেওঁ নিজৰ ক'ব বিচাৰিছে আপুনি কোৱাটো অলপ বেয়াকৈ কৈ দিছে নেকি কিবা এটা কৈ দিয়ক আপুনি খাইছে যে কৈ দিলে ভাল হ'ব মানে গাঞ্জাটোৰ বিষয়ে কৈ দিয়ক
মই গাঁজাও ট্ৰাই নাই কৰা মই কেনেকৈ কৰিম মই কেনেকৈ কৰিম মই আপুনি কি খায় মানে হাছ হাছ খাই নাই মই আজিলৈকে হাছ খাই নাই মই বহুত টপিকতে নাজানো হয় হয় দাদা কৈ বিচাৰিছে যিসকলে টিকটক আৰু পাবজি খেলিছে সিহঁতৰ কাৰণে চৰকাৰী ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু টিকটক আৰু পাবজি খেলাসকলে যিসকলে বিশেষকৈ বুকুত মেথনি মাৰিছিলে সিহঁতৰ কাৰণে মানে চৰকাৰে ভাল মেথনি এখন আনি দিব লাগে বুলি দাদা কৈ বিচাৰিছে গতিকে দাদা ধন্যবাদ ঠিক আছে অলপ বেয়াকৈ কৈ দিছে নেকি মানে একো বেয়া কোৱা নাই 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 একো বেয়া কোৱা নাই মই মানে ক'ব বিচাৰিছো যে এওঁ সদায় মাজত থাকিব বিচাৰে মানে এওঁ মাজৰ প্ৰাণী লাইক আপুনি বয়স এণ্ড জেন্স কৈছে এইটো মাজৰ এটা আপোনাৰ এইটো মাজৰ এটা আপোনাৰ এইটো আপুনি টোটেলি বহুত বেয়াকৈ কৈ দিছে এইটো একচুৱেলি কোৱাটো ভাল নহয় আপোনাৰ নাই নাই মই একো বেয়া কোৱা নাই আৰু এওঁ আপুনি কি কৰি ভাল পায় মানে আপুনি ক'ব নেকি মানে আপুনি কি কৰি ভাল পায় হয় এজন দেখিছে এওঁ তেওঁ টিকটক কৰি ভাল পাওঁ বুলি কৈছে এওঁ টিকটক কৰি বহুত ভাল পায় লগৰ ল'ৰা লগৰ ল'ৰাৰ লগত যাব তেওঁ পাৰ্টি কৰিবলৈ লষ্ট 15 ল'ৰাৰ লগত এজনী অকল ছোৱালীয়ে যাব আৰু গৈ পাৰ্টি কৰিব য'ত ত'ত বুলি কৈছে তেওঁ আৰু এই এনেকুৱা ছোৱালীবোৰ কাৰণে আমাৰ অসমৰ বিশেষ প্ৰব্লেম হ'বলৈ ধৰিছে এজনী ছোৱালী য'ত ত'ত গুচি যায় আকৌ ভয় নকৰে এনেকুৱা ধৰণৰ ছোৱালীৰ কাৰণে আপুনি কিয় ইমান ভয় নকৰে মানে আপুনি কি মই কোৱা নাই যে মই কোনো লগৰ ল'ৰাৰ লগত বা হেৰিৰ লগত কৰিম বুলি বা হেৰি লগত হয় তেওঁ মানে লগৰখিনি অকল লগৰ ল'ৰাৰ লগত তেওঁ পাৰ্টি কৰিম বুলি কৈছে ভাল দেখি এজন আছে ৰামজিৎ কৰি ফেন হয় নাই জয় ৰামজিৎ কৰি বুলি আমাৰ ভাল জয় ৰামজিৎ কৰি জয় ৰামজিৎ কৰি জয় ৰামজিৎ কৰি জয় একেলগতে দেই এক দুই তিনি জয় ৰামজিৎ কৰি ঘণ্টাচীনত ভোট দিয়ক বুলি ঘণ্টাচীনত ভোট দিয়ক জুয়ে কওক ঘণ্টাচীনত ঘণ্টাচীনত ভোট দিয়ক ভোট দিয়ক ধন্যবাদ আপোনাৰ লগ পাই ভাল লাগিলে আকৌ লগ পাম